অসমৰ জীৱনলৈ বিকাশৰ গংগা নমাই আনিবলৈ অভিলাষী প্ৰচেষ্টা হাতত লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নলবাৰীত আয়োজিত বিকাশৰ বাবে এটা পক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নলবাৰীত 680 কোটি টকাৰ প্ৰকল্প উদ্বোধন মুখ্যমন্ত্ৰী। উপ আঞ্চলিক বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহ, উদ্যান শস্য গৱেষণা মহাবিদ্যালয়, সংহত উপায়ুক্ত কাৰ্যালয় পৰিসৰৰ আধাৰশিলা স্থাপনকে ধৰি মুঠ 12টা প্ৰকল্পৰ শিলান্যাস তথা শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সমগ্ৰ অসমৰ বিকাশৰ বাবে 25-30 হাজাৰ কোটি টকাৰ কাম তথা উদ্বোধন হ'ব বুলি উল্লেখ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। চাই দেখিছোঁ প্ৰায় 25-30 হাজাৰ কোটি টকাৰ কাম অসমত একেলগে হয় আৰম্ভ হ'ব নহ'লে উদ্বোধন হ'ব। 2012 চনতে আমি এটা তাৰকাগৃহৰ প্লেনিং কৰিছিলোঁ বা আধাৰশিলা হৈছিলে, কিন্তু বহুত দিন এই প্ৰকল্পটো আগবঢ়া নাছিলে। আজি সুদীৰ্ঘ 10 বছৰ পিছত এই প্ৰকল্পটোৰ শুভ উদ্বোধন হ'ল। 106 কোটি টকা ব্যয়েৰে বৃদ্ধি কৰা হ'ব নলবাৰীৰ সৌন্দৰ্য। 48 কোটি টকা ব্যয়েৰে 28,000 কিলোমিটাৰ পথ নতুনকৈ হ'ব পকীকৰণ। নলবাৰীৰ জিলা উপায়ুক্তৰ কাৰ্যালয়টো উন্নীত হ'ব সংহত কাৰ্যালয়লৈ। সৰিয়তলিত 51 কোটি টকাৰে হ'ব আধুনিক ষ্টেডিয়াম। আন কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। যোৱাবাৰ মই নলবাৰীত আহোঁতে নলবাৰী টাউন ৰোডৰ সৌন্দৰ্য বৰ্ধনৰ কথা উল্লেখ কৰিছিলোঁ। আজি প্ৰায় 106 কোটি টকা ব্যয়েৰে আমি নলবাৰীৰ নলা নৰ্দমা ৰাস্তা নিৰ্মাণৰ প্ৰথম আঁচনিটো আৰম্ভ কৰিম। 40 কোটি টকা ইয়াৰ বাবে আমি ব্যয় কৰিম। নলবাৰী ড্ৰেইনেজ চেনেলৰ সৈতে মথাউৰি নিৰ্মাণৰ কামো আজি আমি হাতত লৈছোঁ। 2টা প্ৰকল্পই নলবাৰীক যথেষ্ট সহায় কৰিব। এটা হৈছে যে নলবাৰীৰ জিলা উপায়ুক্তৰ কাৰ্যালয়টো অত্যন্ত দুখ লগা অৱস্থাত আছিল। আজি আমি 50 কোটি টকা খৰচ কৰি নলবাৰীৰ জিলা উপায়ুক্তৰ কাৰ্যালয়টোক এটা সংহত কাৰ্যালয়লৈকে ৰূপান্তৰ কৰাৰ কাম হাতত লৈছোঁ। অসমৰ উন্নয়নৰ লক্ষ্যৰে হাতত লোৱা বিকাশৰ বাবে এটা পক্ষিক কাৰ্যসূচী বুধবাৰে অনুষ্ঠিত হ'ব তামোলপুৰত। 1,000 কোটি টকাৰ প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বঙাইগাঁৱত 690 কোটি টকাৰ প্ৰকল্প, নলবাৰীত 680 কোটি টকাৰ প্ৰকল্প আৰু তামোলপুৰত 1,000 কোটি টকাৰ প্ৰকল্প মুকলি কৰিব হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী দিনত মৰিগাঁও আৰু গোলাঘাটত হ'ব বিকাশৰ বাবে এটা পক্ষিক কাৰ্যসূচী। অহা 5 জানুৱাৰীৰ পৰা 20 জানুৱাৰীলৈকে পুনৰ হ'ব বিকাশৰ বাবে এটা পক্ষিক কাৰ্যসূচী। প্ৰায় 680 কোটি টকাৰ প্ৰকল্পৰ কাম উদ্বোধন বা আমি আধাৰশিলা স্থাপন কৰিছোঁ। অহাকালি মই তামোলপুৰলৈ যাম। তামোলপুৰত প্ৰায় 1,000 কোটি টকাৰ আমি উন্নয়নমূলক আঁচনি আৰম্ভ কৰিম। পিছদিনাখন আমি মৰিগাঁৱলৈ যাম। মৰিগাঁৱতো প্ৰায় 700 কোটি টকাৰ কাম আমি আৰম্ভ কৰিম। তাৰ পিছদিনাখন আমি গোলাঘাটলৈ যাম। তাতো 1,000 কোটি টকাৰ কাম আমি আৰম্ভ কৰিম। অহা 5 জানুৱাৰীৰ পৰা 20 জানুৱাৰীলৈ আমি বাকী ৰোৱা ধুবুৰী, বৰপেটা, বজালীৰ পৰা আৰম্ভ কৰি শিৱসাগৰলৈ, তিনিচুকীয়ালৈ আৰু আমি 15,000 কোটি টকাৰ কাম আৰম্ভ কৰিম। এইখন চৰকাৰৰ ওপৰত আশীৰ্বাদ ৰাখিবলৈ ৰাইজক আহ্বান মুখ্যমন্ত্ৰীৰ। ভাৰতবৰ্ষৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ পৰিৱৰ্তন কৰাৰ বাবে হাতত লোৱা পদক্ষেপৰ কথা ভাষণ প্ৰসংগত উল্লেখ কৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এইখন চৰকাৰৰ ওপৰত আপোনালোকে আশীৰ্বাদ ৰাখক। এইখন চৰকাৰে অসমৰ চৰকাৰী কাৰ্যালয়ৰ পৰা দুৰ্নীতি নিবাৰণ কৰিব খুজিছে। এইখন চৰকাৰে খিলঞ্জীয়া ৰাইজক ভূমিৰ অধিকাৰ দিব খুজিছে।
এইখন সরকারে প্রযুক্তির সহায়ে রাইজ সেবা সমূহ দিব খুঁজিছে, এইখন সরকারে বিকাশের জড়িয়ে ভারতবর্ষর এখন সর্বশ্রেষ্ঠ রাজ্যলৈ পরিবর্তন করব খুঁজিছে। নতুনক 30,000 চাকরির বিজ্ঞাপন মার্চর আগতেই দিয়া হব বলে উল্লেখ মুখ্যমন্ত্রীগের। আমি অত্যন্ত সফলতার সঙ্গে 40,000 চাকরি আমি দিব পারিল, 30,000 চাকরির নিযুক্তি অহা 60 দিনের ভিতর আমি সমাপ্ত করিম, আর নতুনক 30,000 চাকরির বিজ্ঞাপন আমি মার্চ মাহর আগতে আমি মুক্তি করে দিম। ভগীরথে যেক গঙ্গাক পৃথিবীলৈ নমাই আনিছিল, তেনেক নলবাৰীৰ জীৱন আর অসমৰ জীৱনলৈ গঙ্গা নমাই আনিবলৈ যত্ন কৰিছে মুখ্যমন্ত্রীগৰাকীয়ে। আজি নলবাৰীৰ জীৱনলৈ আর অসমৰ বুকুলৈ আমি উন্নয়নৰ এক নতুন গঙ্গা আমি নমাই আনিবলৈ চেষ্টা কৰিছো। ভগীরথে যেনেকে গঙ্গাক এই পৃথিবীৰ বুকুলৈ নমাই আনিছিল, ঠিক সেই ধরনের আমি উন্নয়নের গঙ্গাকো নলবাৰীৰ জীৱনলৈ অসমৰ জীৱনলৈ নমাই অনাৰ বাবে আমি প্ৰচেষ্টা কৰিছো। অসমত এক নতুন দিগন্তৰ সূচনা কৰাৰ বাবে হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত বিজেপি চৰকাৰখনে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ। সর্বক্ষেত্ৰত আমূল পৰিৱৰ্তনৰ বাবে গুৰুত্ব আৰোপ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। নলবাৰীৰ পৰা চন্দন শর্মাৰ ৰিপৰ্ট, এনবি নিউজ।